এইবার ইউডাইসত আপুনি আপোনাৰ বিদ্যালয়ৰ যিমান ছাত্র ছাত্রী আছে প্ৰত্যেকজন ছাত্র ছাত্রীৰ নাম এন্ট্রি কৰিব লাগিব। আকৌ ৰিপিট কৰিছো, এইবার আপুনি আপোনাৰ বিদ্যালয়ত যিমান ছাত্র ছাত্রী আছে প্রত্যেকজন ছাত্র ছাত্রীৰ নাম এন্ট্রি কৰিব লাগিব। নমস্কাৰ শ্রদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো। ইউডাইস প্লাস 2022-2023 নতুন আপডেট আহিছে। ইউডাইস কি আপোনালোকক কোৱাৰ কোনো প্ৰয়োজন নাই, প্ৰত্যেকখন বিদ্যালয়ে আজি বহু বছৰ ধৰি আপোনালোকে ইউডাইসৰ লগত কৰি আহিছে আৰু প্ৰত্যেক বছৰে ইউডাইস কৰি আহিছে। এইবাৰো আপোনালোকে কিছুদিন আগতে ইউডাইস কৰিছে। আমি আচলতে এই কথাটো বিচাৰি আছিলোঁ যে কি ইউডাইসটো প্ৰত্যেক বছৰে বছৰে হওক, সচৰাচৰ কি হয় ইউডাইসটো এইবাৰৰ এই বছৰৰ ইউডাইস অহা বছৰে কৰিব লাগে, কিন্তু সম্ভৱত এইবাৰৰ পৰা সেই পদ্ধতিটো সলনি হ'ব। এতিয়া ইউডাইস প্লাছ সম্পৰ্কে নতুন নিৰ্দেশনা আহিছে, নতুন টাইম টেবুল প্ৰকাশ কৰা হৈছে। এই টাইম টেবুল অনুসৰি এই অক্টোবৰ মাহৰ পৰাই আমাৰ ইউডাইসৰ কাৰ্যসূচীখিনি আৰম্ভ হ'ব। আৰু যদি এই অক্টোবৰ মাহৰ পৰাই ইউডাইসৰ কাৰ্যসূচীখিনি আৰম্ভ হয় আমি চৰকাৰক ধন্যবাদ দিব লাগিব, কাৰণ 2022-23 বৰ্ষৰ ইউডাইস 2022-23 বৰ্ষত শেষ হ'ব। আমি আপোনালোকে আজিৰ পৰা কিছুদিন আগতে যি ইউডাইস প্লাছ কৰিলে সেয়া 2021-22 বৰ্ষৰ কৰিলে, কিন্তু 22 বৰ্ষতহে কৰিছে। এতিয়া চাওক ইউডাইসত কি কৰা হয়। ইউডাইসত স্কুলৰ সকলো তথ্য সন্নিৱিষ্ট কৰা হয়, টিচাৰৰ ডাটা, ষ্টুডেণ্টৰ ডাটা, তাৰপিছত আৰু আন আন সকলোবিলাক তথ্য কি কৰা হয় ইউডাইসত সন্নিৱিষ্ট কৰা হয়। টয়লেট, ইউৰিনেল, ইনফ্ৰাষ্ট্ৰাকচাৰ, আপোনাৰ টেক্সট বুক, ইউনিফৰ্ম, লাইব্ৰেৰী বুক, এই সকলোবিলাক এইখিনি ক'বলগীয়া নাই। এতিয়া এই ইউডাইস প্লাছ সম্পৰ্কীয় নতুন আপডেট আছে। আগতে যেনেকুৱা ধৰণে ইউডাইস প্লাছ কৰিছিল এইবাৰ আপোনালোকে তেনেকুৱা ধৰণে ইউডাইস প্লাছ কৰিব নোৱাৰিব। গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান ফৰৱাৰ্ড কৰিব, সকলো শিক্ষকক এৱাৰ কৰক যাতে সকলোৱে কথাখিনি গম পায়, ভালদৰে বুজি উঠে আৰু প্ৰস্তুতিটো এতিয়াৰ পৰাই কৰে। যদি আপোনালোকে এতিয়াৰ পৰাই সেই নতুন পদ্ধতিৰ কিন্তু যিধৰণে ইউডাইস হ'ব তাৰ যদি প্ৰস্তুতি নচলায় পৰৱৰ্তী পৰ্যায়ত কিন্তু আপোনালোক বিপদত পৰিব। এতিয়া চাওক আগতে কি আছে, মোৰ বিদ্যালয়ত ধৰা হ'ল ছাত্ৰ ছাত্ৰীৰ সংখ্যা 30, মই কমে ধৰি লৈছোঁ, বহুত আছে 1000-2500-600-300 বহুত থাকিব পাৰে, মই ধৰি লৈছোঁ মোৰ বিদ্যালয়ত ইউডাইস চৰি ছাত্ৰ ছাত্ৰীৰ সংখ্যা 30, 15 ছোৱালী 15 ল'ৰা, অৰ্থাৎ 15 boys 15 girls। আগতে কি আছিল, আপুনি ষ্টুডেণ্টৰ নাম্বাৰ সুধিছিল, নাম্বাৰ অফ ষ্টুডেণ্ট একাডেমিক ইয়াৰ 2022-2023 আপোনালোকে বয়জ 15 girls 15 দিছিল, হৈ গৈছিল সহজতে। এতিয়া কিন্তু সেই পদ্ধতি নোহোৱা হ'ব। এইবাৰ ইউডাইসত আপুনি আপোনাৰ বিদ্যালয়ৰ যিমান ছাত্ৰ ছাত্ৰী আছে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰিব লাগিব। ৰিমাইণ্ড আকৌ ৰিপিট কৰিছোঁ, এইবাৰ আপুনি আপোনাৰ বিদ্যালয়ত যিমান ছাত্ৰ ছাত্ৰী আছে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰিব লাগিব। এইটো হৈছে ইউডাইসৰ নতুন সংযোজন। ইয়াৰ আগৰ বছৰবিলাকত যিমান ইউডাইস হৈছিল কোনোবাৰৰ ইউডাইসত ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰিবলগীয়া নাছিল, মাত্ৰ সংখ্যাটো এন্ট্ৰি কৰিলে হয়, বয়জ ইমান, গাৰ্লছ ইমান। কিন্তু এইবাৰ কি কৰা হ'ল, এইবাৰ নতুনকৈ সংযোজন কৰা হৈছে। এতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন আপোনালোকে সকলোৱে পাব দুই এদিন পিছত, কিন্তু আমি ইতিমধ্যে সেই খবৰখিনি গম পাইছোঁ। গতিকে আমি সম্ভৱত অসমৰ প্ৰথমটো ইউটিউব চেনেল, শিক্ষামূলক মানে ভিডিঅ' প্ৰস্তুত কৰা ইউটিউব চেনেল যিয়ে আপোনালোকক এই খবৰটো পোনপ্ৰথমতে দিছে যে কি এইবাৰ 2022-23 বৰ্ষৰ ইউডাইস প্লাছত প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰিব লাগিব। এতিয়া কথা হ'ল আপুনি এই ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰাৰ ক্ষেত্ৰত আপোনাৰ বিভিন্ন জটিলতাৰ সৃষ্টি হ'ব। আপোনাৰ বিদ্যালয়ত 30-50-100 ছাত্ৰ ছাত্ৰী আছে, ঠিকে আছে, হাই স্কুল এখন 500 ছাত্ৰ ছাত্ৰী, হায়াৰ ছেকেণ্ডাৰী এখন 2000 ছাত্ৰ ছাত্ৰী, 1500 ছাত্ৰ ছাত্ৰী, কেনেকৈ আপুনি ইমান ছাত্ৰ ছাত্ৰীৰ নাম এন্ট্ৰি কৰিব। কাৰণ ৰিমছত আমি যেতিয়া প্ৰথম মানে SDMIS যেতিয়া আমি ছাত্ৰ ছাত্ৰীৰ নাম ভৰাব লাগে আমি কি কৰোঁ, আমাৰ 30-40-20-10 ছাত্ৰ ছাত্ৰীৰে আমি সময়ত ভৰাব নোৱাৰোঁ। এতিয়া ডাইছ বুলি কোৱাৰ লগে লগে নিৰ্দিষ্ট সময়ৰ ভিতৰত কামখিনি কৰিব লাগিব, ইমান ছাত্ৰ ছাত্ৰীৰ নাম আপুনি কি কৰিব লাগিব, এন্ট্ৰি কৰিব লাগিব। গতিকে এই যি এন্ট্ৰি কৰাৰ যিখিনি ব্যৱস্থাখিনি সহজ কৰিবৰ কাৰণে আপোনাক এটা টিপছ দিবৰ কাৰণে বিচাৰিম। এই টিপছটোৱে আপোনাক সহায়ক হ'ব, যেতিয়া আপুনি ইউডাইসৰ কাম কৰিব তেতিয়া আপোনাৰ কাৰণে বহুতে সহায়ক হ'ব। টিপছটো হ'ল
আপোনালোকে কি কৰিব লাগিব RIIMS অর্থাৎ SDMIS ত আপোনালোকৰ ষ্টুডেণ্টৰ ডাটা সম্পূৰ্ণ আপডেট কৰি থব লাগিব নহোৱা ছাত্ৰ-ছাত্ৰীসকলক ডিষ্ট্ৰিক্ট MISৰ লগত কণ্টেক্ট কৰি আপোনালোকে ডিলিট কৰাৰ ব্যৱস্থা কৰিব লাগিব প্ৰমোটসকল বিলাকক প্ৰমোট কৰিব লাগিব ট্ৰেন্সফাৰ বিলাকক ট্ৰেন্সফাৰ কৰিব লাগিব এই কামটো কিন্তু আপুনি অকলে নোৱাৰিব ডিষ্ট্ৰিক্ট MISৰ সহায় সহযোগ লাগিব গতিকে আগতীয়াকৈ আপোনালোকক মই ইনফৰ্ম কৰিছোঁ যে কি আপোনালোকে কি কৰক ডিষ্ট্ৰিক্ট MISৰ লগত লগ লাগি এণ্টিটিটো আপোনালোকে নিজে কৰিব SDMISৰ আপোনালোকৰ ইউজাৰ আইডি পাছৱৰ্ড আছে আৰু SDMISত যে ডাটা এণ্ট্ৰি কৰিব লাগে তাৰ লাষ্ট ডেট হৈছে 20 অক্টোবৰ আপোনালোকে এই ভিডিঅ'টো চাওক এই ভিডিঅ'টোত সেই নটিফিকেশ্যনখন ডিটেইলছ বৰ্ণনা কৰিছোঁ এই নটিফিকেশ্যনখন চালে আপুনি সেই কথাখিনি গম পাব কোনে দিছে কিয় দিছে কেনেকৈ দিছে এই নটিফিকেশ্যনখন 20 অক্টোবৰ SDMISত ডাটা এণ্ট্ৰি কৰাৰ লাষ্ট ডেট SDMISত আপুনি ডাটা এণ্ট্ৰি কৰিব লাগিব 20 অক্টোবৰৰ আগত এই ভিডিঅ'টোত আপুনি ডিটেইলছ পাব গোটেই লেটাৰখন পাব এতিয়া আপুনি কি কৰক ডাটাখিনি এণ্ট্ৰি কৰক প্ৰমোট কৰক প্ৰমোট কৰাৰ নিৰ্দেশনা আপোনালোকক যেনেকুৱা ধৰণে ডিষ্ট্ৰিক্ট এই ব্লকৰ পৰা ডিষ্ট্ৰিক্টৰ পৰা দিয়ে তেনেকুৱা ধৰণে কৰিব কিন্তু কৰিব লাগিব 20 অক্টোবৰৰ আগতে সেইটো কিন্তু ফিক্স সেই তাক লৈ ইতিমধ্যে লেটাৰ ওলাই গৈছে এতিয়া তাক তাৰপিছত কি কৰিব লাগিব আপুনি ক'ৰবাত যদি ডিলিট কৰিবলগীয়া আছে ক'ৰবাত যদি কিবা আসোৱা আছে ট্ৰেন্সফাৰ হৈ গৈছে কিবা হৈ গৈছে এইখিনি আপোনালোকে কি কৰক ডিষ্ট্ৰিক্ট MISৰ লগত লগ লাগি ঠিক কৰক এইকাৰণে ঠিক কৰিব দিছোঁ এইটো ঠিক নকৰিলে আপোনালোকে ডাইছত যেতিয়া ষ্টুডেণ্টৰ ডাটাখিনি দিব তেতিয়া খেলি মেলি হ'ব RIIMSত আপোনাৰ আছে 30 জন ছাত্ৰ ছাত্ৰী ডাইছত আপুনি দিব লাগিল 28 জন কাৰণ 2 জন ছাত্ৰ ছাত্ৰী আপুনি নাই নোহোৱাজনৰ নাম আপুনি ডাইছত দিবই নোৱাৰিব ভেৰিফাই কৰিব আৰু যেতিয়া নোহোৱাজনৰ নাম দিব ইয়াতে 28 জন হ'ল RIIMSত 20 জন হ'ল 30 জন হ'ল আপোনাক অবজেকশ্যন আহিব কিহৰ কাৰণে খেলি মেলিটো হৈছে গতিকে এইখিনি আপোনালোকে এতিয়াই 20 অক্টোবৰ তাৰিখলৈকে ৰ'ব নালাগে আজি হৈছে 13 অক্টোবৰ তাৰিখ কালি পৰহি চতুৰ্থ দিনাৰ ভিতৰতে আপোনালোকে এইখিনি ঠিক কৰক 2 নম্বৰতে যিহেতু ছাত্ৰ ছাত্ৰীৰ নাম এইবাৰ ইণ্ডিভিজুৱেলি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ নামে এণ্ট্ৰি কৰিব লাগিব তাৰ কাৰণে আপোনালোকৰ কি হ'ব এটি বিশেষ নতুন নতুন কিছুমান পইণ্ট তাতে থাকিব আগতে ডাইছত যিমান পইণ্ট আছিল এইবাৰ তাতকৈ বহুত বেছি নতুন পইণ্ট থাকিব গতিকে এই যে নতুন পইণ্টবিলাক থাকিব সেইবিলাক ফৰ্ম ফিল আপ কৰিব যাওঁতে ষ্টুডেণ্টৰ বহুত ডাটা আপোনালোকক লগা হ'ব আপোনাৰ ছাত্ৰ ছাত্ৰীৰ সমস্ত ডাটা এতিয়াই ৰেডি কৰি ৰাখক কাৰোবাৰ আধাৰ নম্বৰ বেংক একাউণ্ট নাম্বাৰ মা দেউতাৰ নাম্বাৰ ফোন নাম্বাৰ তেওঁলোকৰ ঘৰত কি ডিভাইচ আছে এই গোটেইখিনি হয়তো নাথাকিব পাৰে কিন্তু কোনটো থাকে এতিয়াতো আমি গম পোৱা নাই ডাইছখন খুলিলে গম পাম কিন্তু গতিকে আপুনি আগতীয়াকৈ এইখিনি ৰেডি কৰি থওক কি কি কৈছোঁ আধাৰ বেংক একাউণ্ট যাৰ যাৰ আছে কিবা কাৰণে নাথাকিব পাৰে ফোন নাম্বাৰ এই অনলাইন ক্লাছ কৰিবৰ কাৰণে কি ডিভাইচৰ তেওঁলোকৰ ঘৰত আছে বা এই তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট মানে কাষ্ট চাৰ্টিফিকেট মানে কি কাষ্টৰ হয় সমস্ত ডাটা আপোনালোকে ৰেডি কৰি ৰাখক আৰু ৰেডি কৰি ৰাখিলে আপোনালোকৰ ডাইছৰ ক্ষেত্ৰত অসুবিধা নহয় কোনোবা বিদ্যালয়ত 30 জন ছাত্ৰ ছাত্ৰী আছে আপোনালোকে পাচি যাব যিবিলাক বিদ্যালয়ত 1200, 1300, 1500, 2100, 1100, 700 ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে কিন্তু যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব গতিকে ছাৰ বাইদেউসকল ইউডাইছ প্লাছ সম্পৰ্কীয় 2022-23ৰ লগত জড়িত এইটো মোৰ প্ৰথম ভিডিঅ' ইয়াৰ পিছত আমি আৰু বহুত ভিডিঅ' আপোনালোকক ইউডাইছৰ লগত জড়িত দিম কেনেকুৱা ধৰণে কি কৰিব লাগিব ডাটা এণ্ট্ৰি কেনেকৈ কৰিব লাগিব সকলোবিলাক দিম আপুনি যদি নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলকো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব লগতে শ্ৰদ্ধা ছাৰ বাইদেউসকল আমি 9ম, 10ম, 11ম, 12ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক উপযোগী হোৱাকৈ শিক্ষামূলক এটি নতুন ইউটিউব চেনেল ইতিমধ্যে আৰম্ভ কৰিছোঁ ষ্টুডেণ্টছ কুইন এছাম এইটো হৈছে সেই ইউটিউব চেনেলটো আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰাই নহয় আপোনালোকৰ লগৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে হওক বা আন ওচৰ চুবুৰীয়াৰ ছাত্ৰ ছাত্ৰীৰ মাজতে হওক শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই ইউটিউব চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ কাৰণে প্ৰয়োজনীয় কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আজি যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবৰ কাৰণে